Hi viewers, welcome to my YouTube channel. My name is Munna and I'm going to share Munna vlogs. So, I'm going to just to I'm going to go to the video. I'm going to go to the house. Okay, I just want block as a block to one. Block. Hello, Sato Kailo. Guys, so guys, is Sato Kailo. Hello. Sato Kai, can I enjoy a little? I come here, I do enjoy. Biscuit. How many get one? আমার ইয়ার সকল সবরে বসে কিবা কব বস কিবা কইবাই নেকি সবরে ঈদের জন্য তো গাইস সালে এটু আমার মানে সবে এনে বসকে মাতু আমি তো ইতে আমি যাও গাইটু স্টার্ট করি দেউতা কলম দই দেউতা তো গাইস কাই আছে গাড়ি স্টার্ট আনে এদিকে আছে আমি ধরে রাখো Power, sir. কিছুমান ভিডিও আছে যে আপোনালোকক দেখাও নাই এটা যাই আছো আপনি কবস্থান সাক ভিডিওটো যদি ভাল লাগে কমেন্ট লাইক শেয়ার করব গো রাস্তা বহুত বেয়া রাস্তা মানে কি
পোৱা নাই প্ৰথম এইটো মানে মূল্য কিমান কিছুমান ভিডিঅ' আছে সেইটো মই মানে শ্বুট কৰিব পৰা নাই, এতিয়া চেষ্টা কৰি আছোঁ অৱস্থা যিহেতু আমাৰ অৱস্থাত আপোনালোকক দেখা মানে চাই থাকক ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব পাৰে। আৰু মেইন আজি ঈদ মোবাৰকটো আপোনাৰ মোৰ ফালৰ পৰা চবৰ কাৰণে ঈদ মোবাৰক, চবে নমাজ পঢ়ি আহি আছে, আমিও নমাজ পঢ়ি আহি গ'লোঁ, তাতে আমি কবস্থানৰ ফালে যাম, তাৰপিছত আমি হালৈ যাম। অকণমান দূৰ আছে মিনিমাম আধা কিলোমিটাৰ কবস্থান পামে, আৰু মোৰ ডিষ্টাৰ্ব হৈ আছে, মই এটা ডি এছ এল আৰ কেমেৰা কিনিম এই মাহত, যোৱা মাহত দুৰ্গা পূজাৰ আগে আগে কিনিম, তো তেতিয়া ভিডিঅ'টো মানে কোৱালিটিটো ভাল হ'ব। এতিয়া বৰ্তমান মই মোবাইলতে শ্বুট কৰি আছোঁ। অঁ ঠাই থাকক ঠাই থাকক, তো ফাইনেলি আহি পালোঁ আৰু অকণমান দূৰ, আৰু আপোনালোকে চাই থাকক এতিয়া এনজয় কৰক, মানে মই গাড়ীটো ষ্টাৰ্ট কৰি লওঁ, তো বলক আজি আমাৰ লগৰ কবস্থান আমিনগড় কবস্থান আপোনালোকক দেখাই দিওঁ, বলক বলক মৰাৰ পিছত তাতে যাব লাগিব না, তো বলক। তো এইটো হ'ল আপ পুৰা হাজোৰ লাইন, দেখাতে পুৰা বেষ্ট মজা মজা ঠাই। অঁ ইহঁতে আহি গ'ল, এইটো মোৰ দোষ হয়, আসসালামু আলাইকুম, ইহঁতে আহি গ'ল, এতিয়া আমি লগ আমালোকে যাই আছোঁ। তো আজিৰ যে হাজো যোৱা ট্ৰিপটো থাকিব বহুত মজা মজা থাকিব মজা থাকিব, মানে কি ক'ম আপোনাক, তো চাই থাকক গিলা টেষ্ট কৰ। তো গাইজ চাই আছে, এইটো কবস্থানত আহি গৈছোঁ আমাৰ, এইটো আমাৰ কবস্থান হয়, তো আপোনালোকে চাওক, এইটো মোৰ ফ্ৰেণ্ড হয় ফয়েজ আলী, তো এইটো মানে এইটো এটা চেষ্টা যে ইয়াতে মৰাৰ পিছত ইয়াতে আহিব লাগিব আমাৰ ফ্ৰেণ্ড। ভিডিঅ'টো আজিৰ কাৰণে মানে যদি ভাল লাগে তো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, বহুত কষ্ট হয় ভিডিঅ' এটা ব্লগ বনাবা, তো নেক্সট ব্লগ বনাই আছোঁ হাজোত আজিয়ে বনাম, তো এইটো মই এতিয়া এডিট কৰি কিনে এতিয়া মই আপডেট আপলোড কৰি দিম, তো আজিৰ কাৰণে ইমানে থাকক, আসসালামু আলাইকুম আৰু ঈদ মোবাৰক। তো মোৰ ফ্ৰেণ্ড এইটো কিবা ক'ব ক'লে কৈ দিয়া ভাই।